নমস্কাৰ জোনাক ইডুকেশ্যনলৈ আপোনালোক সকলোকে স্বাগতম জনালো আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ চিলেবাছ ছ'চিয়েল চাইন্সৰ আৰ্হিত প্ৰস্তুত কৰা এয়া চতুৰ্থ ভিডিঅ'টো আজিৰ ভিডিঅ'টোত ক্লাছ এইটৰ কমপ্লিট কুৱেশ্যন আনচাৰসমূহ সাধাৰণতে এম চিক আগেৰে লৈ আহিছোঁ যিহেতু এটা ভিডিঅ'তে গোটেই কুৱেশ্যন আনচাৰখিনি দিয়াটো পচিবল নহয় সেয়ে ক্লাছ এইটৰ ভিডিঅ'টো মই তিনিটা পাৰ্টত ভাগ কৰিম আৰু আজি আপোনালোকলৈ প্ৰথম পাৰ্টটো আগবঢ়াইছোঁ যদি আপোনালোকে জোনাক ইডুকেশ্যনৰ আগৰ সেই খণ্ডসমূহ চোৱা নাই তেন্তে ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনৰ পৰা সেই খণ্ডসমূহ চাব পাৰিব আহকচোন আজি প্ৰশ্ন মই আলোচনা কৰোঁ কুৱেশ্যন নম্বৰ ওৱান বিশ্ব বেংক অনুসৰি কিমান শতাংশ ভাৰতৰ মাটি কৃষি কাৰ্যত ব্যৱহাৰ কৰা হয় অৰ্থাৎ কিমান পাৰ্চেণ্টেজ মাটি আমাৰ এগ্ৰিকালচাৰ পাৰ্পচত ব্যৱহাৰ কৰা হয় এই অপচনসমূহৰ ভিতৰত শুদ্ধ কৃষি কাৰ্যত ব্যৱহাৰ কৰা হয় কুৱেশ্যন নম্বৰ টু পাহাৰীয়া অঞ্চলত কি পদ্ধতিৰে খেতি কৰা হয় এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধ অপশ্যন হব অপশ্যন নম্বৰ এ পাহাৰীয়া অঞ্চলত সাধাৰণতে বেদিকা পদ্ধতিৰে খেতি কৰা হয় তাক এটা ট্ৰেক ফাৰ্মিং বুলিও কোৱা হয় কয়লাখন হব শদিয়াত কয়লাখন আছে ৰাণীগঞ্জ আছে আৰু বোকাৰো আছে কুৱেশ্যন নম্বৰ ফ'ৰ বিশ্বৰ ভিতৰত আটাইতকৈ ডাঙৰ তৈল শোধনাগাৰটোৰ নাম কি এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধত্তৰ অপশ্যন নম্বৰ এ হব জামানগৰ ৰিফাইনাৰী হৈছে বিশ্বৰ ভিতৰত আটাইতকৈ ডাঙৰ ৰিফাইনাৰী আৰু এই জামানগৰ ৰিফাইনাৰীটো গুজৰাটত আছে যাক ৰিলায়েন্স জামানগৰ ৰিফাইনেৰী বুলি কোৱা হয় গতিকে তৈলক্ষেত্ৰ নাই তৈলক্ষেত্ৰ নথকা আমি অঞ্চলখিনি চাম ডিগবৈ ডুমডুমা মৰাণ নাহৰকটীয়া ইয়াৰ অপশ্যন বি টো শুদ্ধ হব কাৰণ ডুমডুমাত তৈল ক্ষেত্ৰ নাই কুৱেশ্যন নম্বৰ ছিক্স ভাৰতৰ আটাইতকৈ ডাঙৰ বতাহ পাতখনৰ নাম কি ৱাইন পাৰ্ক ৱাইন ফাৰ্মৰ কথা সুধিছে ইণ্ডিয়াত আটাইতকৈ ডাঙৰ ৱাইন ফ্ৰণ্ট নাম হৈছে জয়চেলমিৰত আছে জয়চেলমিৰ মানে ৰাজস্থানৰ এইখনে হৈছে ভাৰতৰ আটাইতকৈ ডাঙৰ বতাহ পাক কুৱেশ্যন নম্বৰ ছেভেন তলৰ কোনখন ৰাজ্যত পাৰমাণৱিক শক্তিৰ প্ৰকল্প নাই এই অচম সমুদলি চাৱমি উত্তৰ প্ৰদেশত আছে কৰ্ণাটকত আছে আৰু গুজৰাটত আছে কিন্তু কেৰেলা ৰাজ্যত বৰ্তমানলৈকে পাৰমাণৱিক শক্তি অৰ্থাৎ নিউক্লিয়াৰ পাৰ্ক মহষ্ট্ৰত আছে তাৰাপুৰ তাৰপৰা ৰাজস্থানত আছে ৰাৱাট ভাটৰ প্ৰদেশত আছে নাৱৰা গুজৰাটত আছে কাকৰাপাৰা ঠিক সেইদৰে কৰ্ণাটকত আছে কিয়াগা আৰু তামিলনাডুত আছে কালপক্কম আৰু তামিলনাডুত আছে সেইটো অন্য়টো হৈছে কুন্দনকুলাম আৰু এই কুন্দনকুলাম যি তামিলনাডুৰ পাৱাৰ প্লান্ত এইটোৱে হৈছে ভাৰতৰ আটাইতকৈ ডাঙৰ পাৱাৰ প্লান্ত গতিকে যদি প্ৰশ্ন আহে যে আটাইত ভাৰতৰ আটাইতকৈ ডাঙৰ পাৱাৰ প্লান্তটোৰ নাম কি নিয়োগ বা পাৰমাণৱিক শক্তিৰ ষ্টেশ্যনটোৰ নাম কি তেতিয়া হ'ব কুন্দন কুল্লম পাৱাৰ প্লান্ত আৰু ক'ত আছে সেইটো হৈছে তামিলনাডুত আৰু ইয়াৰ পৰা আৰু এটা প্ৰশ্ন হ'ব পাৰে যে কোনখন ৰাজ্যত আটাইতকৈ বেছি পৰিমাণৰ পাৰমাণৱিক শক্তিৰ প্ৰকল্প আছে গতিকে সেইটোও হ'ব তামিলনাডুন নম্বৰ এইট ভাৰতৰ আটাইতকৈ ডাঙৰ নদী বান্ধটোৰ নাম কি এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰ থোৱা অপশ্যন নম্বৰ এ ভকৰা নগল বান্ধ এইটো হৈছে ভাৰতৰ আটাইতকৈ ডাঙৰ নদী বান্ধ আৰু এই ভক্ৰানগল বান্ধটো সাধাৰণতে পঞ্জাৱ আৰু হিমাচল প্ৰদেশৰ বৰ্ডাৰত অৱস্থিত গতিকে দুখন ৰাজ্যত অৱস্থিত নদী বান্ধটোৰ নাম হৈছে ভক্ৰানাঙল নদী বান্ধ কুৱেশ্যন নম্বৰ নাইন তলৰ কোনখন মহাদেশত আটাইতকৈ বেছি সংখ্যক দেশ আছে এই অপশ্যনসমূহৰ ভিতৰত যদি চাওঁ আমাৰ আফ্ৰিকা শুদ্ধ হব আফ্ৰিকাত সৰ্বমুঠ ফিফটি ফ'ৰখন কাউণ্ট্ৰি আছে সেইকাৰণে আফ্ৰিকা হৈছে আটাইতকৈ বেছি সংখ্যক দেশ থকা মহাদেশত জনসংখ্যা আটাইতকৈ বেছি জনসংখ্যা যদি বেছি আমি যদি চাওঁ আমাৰ চাৰিখন অঞ্চলত জনসংখ্যা বেছি থাকে পূব এছিয়া দক্ষিণ পূব এছিয়া পশ্চিম আৰু মধ্য ইউৰোপ আৰু আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু উপকূলীয় অঞ্চল এই অপচনসমূহ সমূহৰ ভিতৰত যদি চাওঁ আমাৰ চিটো আমাৰ শুদ্ধ হ'ব ইষ্ট এছিয়াত আটাইতকৈ বেছি সংখ্যক জনসংখ্যা আছে কুৱেশ্যন নম্বৰ ইলেভেন কোনখন মহাদেশৰ জনসংখ্যা সৰ্বাধিক আটাইতকৈ বেছি জনসংখ্যা থকা মহাদেশখন হৈছে অপশ্যন নম্বৰ চি এছিয়া কুৱেশ্যন নম্বৰ টুৱেলভ দুহেজাৰ এঘাৰ চনত অসমৰ জনসংখ্যা আছিল দুহেজাৰ এঘাৰ চনৰ লোকপ্ৰিয়ল অনুসৰি ভাৰতৰ জন চৰি অসমৰ জনসংখ্যা আছিলে তিনি দশমিক বাৰ কোটি কুৱেশ্যন নম্বৰ থাৰ্টিন তলত উল্লেখ কৰা কোনখন মহাদেশত মানুহৰ স্থায়ী পাৰ্মিনেণ্ট মানুহ নাথাকে মহাদেশীৰ জনবহল দেশখন হল আটাইতকৈ জনসংখ্যা বেছি থকা ৰাজ্য দেশ হৈছে আহ ইয়াৰ আগলৈকেতো চীনে আছিলে কিন্তু বৰ্তমান সময়ত ভাৰতে চীনক চেৰ পেলাইছে বুলি কোৱা হয় কিন্তু লিখিত তথ্য অনুসৰি চীনকে আটাইতকৈ বেছি জনসংখ্যা থকা দেশ বুলি কোৱা হয় সৈতে জড়িত প্ৰাথমিক দ্বিতীয় তৃতীয় চতুৰ্থ শিক্ষকসকল হৈছে তৃতীয় বৃত্তিৰ নম্বৰ ছিক্সটিন তলৰ কোনটো কাৰকৰ বাবে চুনামী সৃষ্টি হয় এইটো এটা ইম্পৰ্টেণ্ট প্ৰশ্ন হয় চুনামী সৃষ্টি হোৱাৰ কাৰকটো হৈছে অপশ্যন নম্বৰ এ ভূমিকম্প আৰ্থৱেক কুৱেশ্যন নম্বৰ ছেভেনটিন তলৰ কোনটো গ্ৰহক নীলা গ্ৰহ বুলি কোৱা হয় ইয়াৰ অপশ্যন সমূহৰ ভিতৰত অপশ্যন চি শুদ্ধ হ'ব পৃথিৱীক নীলা গ্ৰহ বুলি কোৱা হয় কাৰণ পৃথিৱীত যিহেতু ছেভেনটি ওৱান পাৰ্চেণ্ট পানীৰে আগুৰি আছে তাক সেইকাৰণে নীলা গ্ৰহ বুলিও কোৱা হয় কুৱেশ্যন নম্বৰ এইটিন চুনামী শব্দৰ অৰ্থ কি চুনামী শব্দৰ অৰ্থ হৈছে অপশ্যন নম্বৰ চি পুটাচৰ ধো বা হাৰ্ভেভ বুলি কোৱা হয় কুৱেশ্যন নম্বৰ নাইনটিন কোন চনত ভাৰতত পোন প্ৰথমবাৰৰ বাবে ৰেল সেৱা আৰম্ভ কৰা হয় এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰ অপশ্যন নম্বৰ এ হ'ব এইটিন ফিফটি থ্ৰীত পোন প্ৰথমবাৰৰ বাবে ভাৰতত বম্বেৰ পৰা থানিলৈ গৈ একৈশ কিলোমিটাৰ ৰেল ষ্টেশ্যন চলোৱা হয় কুৱেশ্যন নম্বৰ টুৱেণ্টি কোন চনত ভাৰতত পোন প্ৰথমবাৰৰ বাবে বায়ু সেৱা আৰম্ভ কৰা হয় এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ ডি নাইন ইলেভেনত পোন প্ৰথমবাৰৰ বাবে বায়ু সেৱা আৰম্ভ কৰা হয় আৰু তাৰিখটো যদি সোধে তেতিয়া হ'ব ওঠৰ ফেব্ৰুৱাৰী

কিন্তু পূৰ্বতে ইয়াৰ সাধাৰণতে সুন্দৰবন বীপত উদ্ভিদ বিলাক পোৱা যায় কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ তলৰ কোনটো ব্ৰহ্মপুত্ৰৰ স্থানীয় নাম নহয় অৰ্থাৎ ব্ৰহ্মপুত্ৰৰ বিভিন্ন নাম আছে সেই নামসমূহৰ ভিতৰত কোনটো নহয় বুলি কবলৈ গৈছে এই অপচনৰ চাংপু হয় ব্ৰহ্মপুত্ৰৰ নাম দিহং হয় অৰুণাচল প্ৰদেশত দিহং বুলি কয় আৰু চিয়াংবিচল প্ৰদেশত কয় কিন্তু দিহিং নামটো ব্ৰহ্মপুত্ৰৰ নাম নহয় গতিকে কি বুলি কোৱা হয় মানচিত্ৰ অধ্যয়নক সাধাৰণতে ক্ৰাটগফি বুলি কোৱা হয় গতিকে অপশ্যন নম্বৰ এ টো আমাৰ শুদ্ধ হব কুৱেশ্যন নম্বৰ টুৱেণ্টি ছিক্স দ্ৰাঘী মাংস আৰু অক্ষাংশৰ ভিত্তিত প্ৰথমতে মানচিত্ৰ অংকন কোনে কৰিছিলে প্ৰথমে মানচিত্ৰ ড্ৰাকী মাংসৰ অক্ষাংশিত কৰা ব্যক্তিজন হৈছে অপশ্যন নম্বৰ বি টলেমি কুৱেশ্যন নম্বৰ টুৱেণ্টি চেভেন আটাইতকৈ প্ৰাচীন মানচিত্ৰ কত উদ্ধাৰ হৈছে আটাইতকৈ যিখন প্ৰাচীন মানচিত্ৰ সেইখন উদ্ধাৰ হৈছে অপশ্যন নম্বৰ বি মেচপটেমিয়াত কুৱেশ্যন নম্বৰ টুৱেণ্টি এইট বৰ্তমান অসমত কেইখন চিকিৎসা মহাবিদ্যালয় আছে বৰ্তমান পৰ্যন্ত অসমত থকা চিকিৎসা মহাবিদ্যালয়ৰ সংখ্যা হৈছে অপশ্যন নম্বৰ পি থাৰ্টিন কুৱেশ্যন নম্বৰ টুৱেণ্টি নাইন শেহতীয়াকৈ অসম চৰকাৰে তেৰ মে তাৰিখে অন্ধবিশ্বাস বিৰোধী দিৱস হিচাপে উদযাপন কৰাৰ কথা উল্লেখ কৰিছে কাৰ তিথিত এই অন্ধবিশ্বাস বিৰোধী দিৱস জড়িত এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰ অপশ্যন নম্বৰ বি হ'ব পদ্মশ্ৰী বঁটা প্ৰাপ্ত বিৰুবলা ৰাভা কুৱেশ্যন নম্বৰ থাৰ্টি ভাৰতৰ প্ৰথম বেংকটোৰ নাম কি ভাৰতৰ প্ৰথম বেংকটোৰ নাম হৈছে অপশ্যন নম্বৰ বি শুদ্ধ হ'ব বেংক অৱ হিন্দুস্তান আৰু ছেভেনটিন ইয়াত স্থাপন কৰা হৈছিলে কুৱেশ্যন নম্বৰ থাৰ্টি ওৱান

আমাৰ চৈধ্যটা বেংক ৰাষ্ট্ৰীয় হৈছিল কোন চনত ভাৰত চৰকাৰে আয়ুস্মান ভাৰত প্ৰধানমন্ত্ৰীৰ জন আৰোগ্য বীমা আঁচনি উদ্বোধন কৰিছিলে ইয়াৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধ নম্বৰ এ হব টু থাউজেণ্ড এইটিনত কুৱেশ্যন নম্বৰ থাৰ্টি ফাইভ তলৰ কোনটো ভাৰতৰ সংস্থাই ভাৰতৰ বীমা কোম্পানীৰ কাৰ্যবিলাক চোৱা চিতা কৰে এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধত্তৰ হ'ব আমাৰ অপশ্যন নম্বৰ এ হব আই আৰ টি এ অৰ্থাৎ ইঞ্চুৰেঞ্চ ৰেগুলেটৰী ডেভলপমে অথৰিটি অফ ইণ্ডিয়াই ভাৰতীয় সাধাৰণতে বীমা কোম্পানী যিবিলাক কাম কাজ আছে তাক চোৱা চিতা কৰে্যালয় নৰ্থ ইষ্টাৰ্ণ কাউঞ্চিলৰ মুখ্য কাৰ্যালয় আছে অপচন নম্বৰ বি শ্বিলং অৰ্থাৎ মেঘালয় কুৱেশ্যন নম্বৰ থাৰ্টি চেভেন উত্তৰ পূব উন্নয়ন বিত্তীয় নিগমৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত নেটফি বুলি কয় চমুকৈ আৰু ইয়াৰ হেড কোৱাৰ্টাৰ আছে অপশ্যন নম্বৰ এ গুৱাহাটীত কুৱেশ্যন নম্বৰ থাৰ্টি এইট ভাৰতৰ ফল মূলৰ সামগ্ৰীৰ বাবে তলৰ কোনটো চিহ্ন বাধ্যতামোলক অৰ্থাৎ আমাক যেতিয়া ফল মূল বিক্ৰী কৰে তেতিয়া এটা চিহ্ন থাকে মানে পিয়ৰ পিয়ৰি দি বুজোৱা ইয়াৰ কোনটো অপশ্যন শুদ্ধ হ'ব এক মাৰ্ক কয় নে আই এছ আই কয় হল মাৰ্ক কয় নে এফ পি অ' মাৰ্ক বুলি কয় আৰু এই অপশ্যনসমূহৰ ভিতৰত আমাৰ শুদ্ধ ডি অশুদ্ধ হ'ব এফ পি অ' মাৰ্ক বুলি কোৱা হয়

কুৱেশ্যন নম্বৰ ফৰ্টি ওৱান তথা আজি পাৰ্টটোৰ শেষৰটোৰ প্ৰশ্ন দলৰ কোনখন ৰাজ্যই শেহতীয়াকৈ মুখ্যমন্ত্ৰী নিযুত মাইনা আঁচনি প্ৰদান কৰিছে এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধ উত্তৰ হ'ব অপশ্যন নম্বৰ এ এইকেইটাই আছিল আছিলে আজি প্ৰথম পাৰ্টটোৰ প্ৰশ্নোত্তৰসমূহ আৰু মই খুব কম সময়ৰ ভিতৰতে দ্বিতীয় পাৰ্টটো লৈ অহাৰ প্ৰতিশ্ৰুতিৰ আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ ধন্যবাদ